Dear students and friends, welcome to my YouTube channel DG All In One. সকলো বন্ধু বৰ্গ আৰু ষ্টুডেন্টছক মই YouTube channel লৈ স্বাগতম জনাইছো। আমি ইয়াৰ আগৰ ভিডিঅ'টাত আমি সংখ্যা প্ৰাথমিক ধাৰণাখিনি লৈছিলো, নহয়নে? স্বাভাৱিক সংখ্যা কাক কয়, পূৰ্ণ সংখ্যা কাক কয় তাক জানিলো। আজি আমি এটা বিষয় লৈছো মৌলিক সংখ্যা। মৌলিক সংখ্যা বিষয়ে আমি ভালধৰণে আজি জানিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে বলকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা সকলোকে অনুৰোধ জনাইছো, যি সকল ব্যক্তি প্ৰথমবাৰলৈ মোৰ চেনেলটো চাইছে অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰি ল'ব। এনে ধৰণৰ নতুন ভিডিও পাই থাকিবলৈ, ছাত্ৰ ছাত্ৰী উপযোগী ভিডিও পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। ভিডিওবিলাক ভাল লাগিলে লাইক কৰিব আৰু পাৰিলে শেয়াৰ কৰিব। তেতিয়াহ'লে বলকচোন আজি ভিডিওটো আৰম্ভ কৰোঁ। That 04012022 আমি আজি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে মৌলিক সংখ্যা। মৌলিক সংখ্যা ঠিক আছে, যাক ইংৰাজীত প্ৰাইম নাম্বাৰ বুলি কোৱা হয়। এটা মৌলিক সংখ্যানো কাক কয়? যিবোৰ সংখ্যা মাত্ৰ উৎপাদক দুটা, এক হৈছে এক, আনটো হৈছে সেই সংখ্যাটো নিজেই, তেনেবোৰ সংখ্যা কি বুলি কয়? মৌলিক সংখ্যা বুলি কয়। তোমালোকে লিখি লোৱাচোন, যিবোৰ সংখ্যাৰ উৎপাদক মাত্ৰ দুটা, এটা আৰু আনটো এই সংখ্যাটো নিজে। নিজে তেনেবোৰ সংখ্যা মৌলিক সংখ্যা বোলে। যিবোৰ সংখ্যাৰ উৎপাদক মাত্ৰ দুটা, ঠিক আছে, উৎপাদক মাত্ৰ দুটা, এটা এক আৰু আনটো সেই সংখ্যাটো নিজে, তেনেবোৰ সংখ্যাক মৌলিক সংখ্যা বোলে। যাক ইংৰাজীত কি কয়? প্ৰাইম নাম্বাৰ। যিবিলাকৰ মাত্ৰ দুটাহে উৎপাদক, এটা হৈছে এক, একটো থাকিবই, আৰু আনটো হৈছে সেই সংখ্যাটো নিজে। চাওঁচোন উদাহৰণস্বৰূপে, যেনে কি হ'ব পাৰে? যেনে আমি কি ল'ব পাৰোঁ? 2, 3, 5, 7, 8, 11, 13 এইবিলাক হৈছে মৌলিক সংখ্যা, ঠিক আছে। এইবিলাকৰ মাত্ৰ উৎপাদক দুটা আছে, সেইকাৰণে কোৱা হৈছে যে যিবোৰ সংখ্যাৰ উৎপাদক মাত্ৰ দুটা, এটা ওৱান আৰু আনটো সেই সংখ্যাটো নিজে, তেনেবোৰ সংখ্যা মৌলিক সংখ্যা বোলে। এতিয়া আমি ভালদৰে উদাহৰণস্বৰূপে বুজি লওঁ কি কাৰণেনো 2, 3, 5, 7, 11, 13 এইবিলাকনো মৌলিক সংখ্যা, ঠিক আছে। উদাহৰণস্বৰূপে চাওঁ আহা ভালদৰে। এতিয়া চোৱা উদাহৰণ হিচাপে আমি যে ললো 2টো মৌলিক সংখ্যা বুলি ললো। আমি যদি 2টো চাওঁ, 2টোক আমি কিহে কিহে লিখিব পাৰোঁ? 2 1 into 2 বা 2 into 1 একেটাই নহ'ল জানো? ইয়াত তেতিয়াহ'লে কি হ'ব? উৎপাদক কি হ'ব? উৎপাদক কি পালো ইয়াত? 1 আৰু 2, হয়নে? এই সংখ্যাটো উৎপাদক কি পালো? 2টোক 1 into 2 বা 2 into 1, তেতিয়াহ'লে উৎপাদক একেটাই নহয় জানো? 1 আৰু 2 ইয়াত দুটা উৎপাদক আছে, এটা হৈছে এক, এই একটো আছে, আৰু আনটো হৈছে সেই সংখ্যাটো নিজে, ঠিক আছে। সেইকাৰণে কোৱা হৈছে কি 2টো এটা मौलिक संख्या यार दुटाको बेसि उत्पादक ना एटा होइसे आनटु ए संख्याटु निजे अर्थात दुइटुए इकाने दुइटु होइसे मौलिक संख्या आनहाते आमी आको साउ तिनिटु ठीक तिनिटु जदि तुमी 3 टु जदि सुवा 3 टु आमी जदि साउ 1 into 3 ह 3 into 1 एटाके 3 की होबो 3 उत्पादक की होबो ह 3 उत्पादक एके हमको 1 आरो 3 है ना ठीक है ना 5 टु जदि साउ 1 into 5 आरो 5 into 1 ह तेताला 5 और फैक्टर की होबो उत्पादक की होबो 1 और 5 तातो आमी दुटा उत्पादक कालो 1 2 आरो हे संख्या तो निजे ठीक है जने 7 2 बुझि पाइसा ने हे कारणे एबिलाको की বুলি কোৱা আছে মৌলিক সংখ্যা সদায় মনত ৰাখিব লাগিব মৌলিক সংখ্যা মাত্ৰ দুটা উৎপাদক থাকে এটা হৈছে 1 2 থাকিব আৰু যিটো সংখ্যা লম সেই সংখ্যাটো নিजे বুঝি পাইছা না এতিয়া যদি আমি আলোচনা কৰো আটাইতকৈ সৰু মৌলিক সংখ্যা কি बा तुमालोकले प्रश्न एटा মই ठेली दिलु जे 1 2 आमार मौलिक संख्या হয় না নহয় আমি এটু ভালদৰে জানিলো 1 2 आमार মৌলিক সংখ্যা হয় না নহয় যদি আমি চাও 1 2 ফ্যাক্টর যদি উলিয়াবো 1 into 1 তার মানে কি 1 অর কি পালো 1 অর উৎপাদক কি পালো আমি উৎপাদক কি পালো 1 এ পালো 1 এ বুঝি পাইছ না ইয়াৰ উৎপাদক কেটা मात्र एटा किन्तु मौलिक संख्या कि कइसे जे जिब्ला संख्या उत्पादक मात्र दुटा दुटा हो गेल जेहेतु 1 और दुटा फैक्टर नाय उत्पादक नाय हेकन आमी 1 टू मौलिक संख्या हिसाबे लबो नवारो ठीक আছে बुझि पाला তেতিয়া হলে এতিয়া প্ৰশ্ন আহিলে যে আটাইতকৈ সৰু মৌলিক সংখ্যা কি তোমালোকক বিটি পৰীক্ষাটো দি দিলে হ্যাঁ বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত পুলিশ এক্সাম বা যিকোনো হাইয়াৰ ৰিটেন এক্সামত খুদি দিব হ্যাঁ 1 মাৰ্কৰ কোৱেশ্চন দি দিলে which is the smallest prime number বা আটাইতকৈ সৰু মৌলিক সংখ্যা কি তেতিয়াহলে আমি কব লাগিব যে আটাইতকৈ সৰু মৌলিক সংখ্যা কি যে 2 1 2 তো নহয় 2 পৰা আৰম্ভ 2 2 দুটা উৎপাদক আছে 1 আৰু 2 হয়নে নহয় ঠিক আছে বুঝি পালে ডাঙৰ উৎপাদক হয় এতিয়া যদি আমি চাও 13 টু যদি লও আমি কি পাম 1 into 13 বা 13 into 1 কিন্তু উৎপাদক কি হ'ব এটাকে 13 এর উৎপাদক কি হ'ব 13 এর উৎপাদক কি হ'ব পাদক 1 আৰু 13 এ হ'ব হয় না নহয় উৎপাদক কি হ'ব 1 আৰু 13 এ হ'ব না হেতু কাৰণে মনত ৰাখিবা যে জিবলা সংখ্যাৰ মাত্ৰ দুটা উৎপাদক জিবলাকে কি বুলি কয় মৌলিক সংখ্যা তেতিয়াহলে আমি ইয়াৰপৰা দুটা কথা গম পালো যে 1 2 কেতিয়াও মৌলিক সংখ্যা নহয় যেহেতু ইয়াৰ মাত্ৰ এটাহে উৎপাদক মৌলিক সংখ্যা হ'লে দুটা উৎপাদক লাগিব দ্বিতীয় কথাটো হ'ল আটাইতকৈ সৰু মৌলিক সংখ্যা কি আটাইতকৈ সৰু মৌলিক সংখ্যা হল 2 ইয়াৰ পিছতে আহিলে কিছুমান মৌলিক সংখ্যা পাৰ্থক্য 2 থাকে তুমি যদি সোয়া 2 আৰু 3 যদি সোয়া পাৰ্থক্য বুলি কলে আমি মাইনাস 3 মাইনাস 2 ইকুৱেল 1 হয় না ইয়াত 1 হে আছে কিন্তু ধৰি লোৱা 3 আৰু 5 5 বা 5 আৰু 5 আৰু 7 ইহটো কিন্তু পাৰ্থক্য কিমান 2 অৰ্থাৎ জিবিলাক মৌলিক সংখ্যাৰ পাৰ্থক্য 2 হেবিলাকক কি বুলি কয় যমজ মৌলিক সংখ্যা তেহলে 3 আৰু 5 ৰ মাজৰ পাৰ্থক্যটো যদি চাও 5 - 3 = 2 বা 7 - 5 = 2 অর্থাৎ 5 আৰু 7 বা 3 আৰু 5 ক কি বুলি কবা যমজ মৌলিক সংখ্যা বুঝছেন না টুইন প্রাইম নাম্বারস ঠিক আছে মর্ম ছাত্র ছাত্রী সকল আশা রাখিছো তোমালোকে মৌলিক সংখ্যা ধারণাটো ভালদৰে বুজি পাইছা হয়নে তোমালোকে বহি লিখি থবা ভৱিষ্যতে তোমালোকক কামত আহিব ঠিক আছে আমি প্ৰাথমিক ধাৰণাবিলাক ভালদৰে যদি বুজি পাও উচ্চ পৰ্যায়ত আমি যিকোনো অংক সহজতে কৰিব পাৰিম তেতিয়াহলে আজিৰ ভিডিওটো দীঘলীয়া হৈছে ইমানতে সামৰণি মাৰিছো ধন্যবাদ।